কেতিয়া কুম্ভকর্ণ নিদ্রা ভঙ্গ হব রাষ্ট্রীয় ঘাইপথ প্রাধিকরণৰ? এইবার NHAI NHIDCLৰ বিৰুদ্ধে গৰজি উঠিল অসম জাতীয়তাবাদী যুব ছাত্ৰ পৰিষদ। বিধ্বস্ত রাষ্ট্রীয় ঘাইপথক লৈ যোৰহাটত AJYCPৰ মানৱ শৃংখল কাৰ্যসূচী। উজনির আয়ুষরেখা স্বরূপ 37 নং রাষ্ট্রীয় ঘাইপথর শেহতীয়া অবস্থায় এতিয়া জলাকলা খুয়াইছে প্রতিজন লোকক। যোৰহাটৰ পৰা জাজিলৈ পথটো চাৰিলেনযুক্ত করার নামত বিগত 10 বছরে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণ তথা তদারকি প্রতিষ্ঠান NHIDCLে এক প্রকার হারাশাস্তি দি আহিছে প্রতিজন লোকক। অতি লেহেমিয়া তথা বিসংগতিপূর্ণ কামেৰে চৰম প্রহসনত পরিণত করা এই রাষ্ট্রীয় ঘাইপথটোর নির্মাণ খৰটকীয়া কৰাৰ দাবীত এইবাৰ প্ৰতিবাদ সাব্যস্ত কৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। সোমবাৰে যোৰহাটৰ কাকজানত মানৱ শৃংখল কাৰ্যসূচী AJYCPৰ। NHIDCL মুদ্দাবাদ বিজেপি চৰকাৰ হাই হাই ধ্বনিৰে প্ৰতিবাদ AJYCPৰ। প্ৰতিবাদত অংশ লৈ ঘাইপথ নিৰ্মাণৰ নামত NHIDCLে সংঘটিত কৰা দুৰ্নীতিক লৈ সৰব হ'ল AJYCPৰ সভাপতি পলাশ চাংমাই। NHIDCLত আচলতে অবাধ দুৰ্নীতি হৈছে আর যা ঠিকাদারী প্রতিষ্ঠান সেই প্রতিষ্ঠানবিল রাজনৈতিক যেটা আশীর্বাদ সেই আশীর্বাদ থাকার কারণে কামবিল পাইছে। বিভিন্ন সময়ত 10-15% বিলো মারি পেলায় কামটো লয় আর আধাতে কামটো এড়িয়ে থৈ যায় অথচ অধিক বিল লৈ যায়। এই গোটেই দুর্নীতির NHIDCLৰ উচ্চপদস্থ বিষয়াবিলাক জড়িত হয়ে আছে। গতিকে এই 10 বছৰত 27 জন মানুহ ইতিমধ্যে দুর্ঘটনাত মৃত্যু হয়েছে। কেবল যোৰহাটেই নহয়, বর্তমান সময়ত উজনির আটাইকেইখন জিলার মাজেরে যাতায়াত কৰিবলৈ সুচল পথ নথকাত আক্ষেপ প্রকাশ করে নেতাজনে। অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে দাবি জানাব খোঁজো যে কেবল মাত্র এই চাৰিলেনযুক্ত পথটোৱে নহয়, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, তিনিচুকীয়া, ডিব্ৰুগড় এই অঞ্চলত আচলতে মানুহ অহা যোৱা কৰিবৰ কাৰণে এটাও উপযুক্ত যাতায়াতৰ ৰাস্তা নাই। গতিকে প্ৰথম অৱস্থাত সেইকাৰণে মই ইয়াত যিবিলাক মন্ত্ৰী বিধায়ক আছে তেওঁলোকে লাষ্ট পোৱাটো উচিত বুলি ভাবোঁ। কাৰণ আপুনি নলবাৰীলৈ যদি যায় গুৱাহাটীৰ পৰা এটা ভাল ৰাস্তা আছে, চাৰিলেনযুক্ত ৰাস্তাটোৱে নগ'লে আপুনি সাজু হৈ পেলাই যাব পাৰে, ৰাস্তাটো ভাল। আপুনি নলবাৰীৰ পৰা যদি আপুনি বৰপেটালৈ যায় তেনেহ'লে ভাল ৰাস্তা, আপুনি ভুমুৰাগুৰি দলঙে যদি গহপুৰৰ ফালে যায় তেনেহ'লে এটা ভাল স্বচ্ছ ৰাস্তা, চাৰিলেনযুক্ত পথ। গতিকে আমাৰ শিৱসাগৰ, যোৰহাট, চৰাইদেউ, তিনিচুকীয়া, ডিব্ৰুগড়ত এটাও ভাল ৰাস্তা নাই। গতিকে প্ৰথম অৱস্থাত ইয়াৰ জনপ্ৰতিনিধিবিলাকে লাজ পোৱাটো উচিত। প্রতিবাদস্থলীর পৰাই কেন্দ্র আৰু ৰাজ্য চৰকাৰক অন্তিম সকিয়নি দিলে জাতীয় সংগঠনটোৱে। পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ সম্পূৰ্ণ নহলে ভোট বৰ্জন কৰাৰ হুংকাৰ। তদুপৰি বিধানসভা নিৰ্বাচনৰ পূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ সম্পূৰ্ণ নহলে যোৰহাটত নঙলা মাৰিব AJYCPয়ে। পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে আমি কৈছো তেওঁলোকে অনতি বিলম্বে ৰাস্তাখিনি নিৰ্মাণ কৰক, নহলে আমি পঞ্চায়ত নিৰ্বাচন বৰ্জন কৰিম। আৰু যদি পঞ্চায়ত নিৰ্বাচনৰ পিছত বিধানসভা নিৰ্বাচন আহি আছে তাৰ আগতো যদি নহয় তেনেহ'লে যোৰহাটতে আমি নঙলা মাৰি দিম। কোনো কাৰণতে যোৰহাটৰ পৰা আমি এফালে কোনো মন্ত্ৰী, বিধায়ক, MLA আহিবলৈ নিদিওঁ। ইয়াৰ পৰা এটা কথা স্পষ্টভাৱে তেওঁলোকক ক'ব বিচাৰিছোঁ যে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতি শীঘ্ৰে নিৰ্মাণ কৰক, অন্যথা অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে ইয়াতকৈ জংগী আন্দোলন গঢ়ি তুলিম। এইখিনিতে প্ৰশ্ন হয়, খোদ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে আধাৰশিলা স্থাপন কৰা এই কোটিটকীয়া প্ৰকল্পত এতিয়ালৈকে সলনি হ'ল কেইবাটাও ঠিকাদাৰী প্ৰতিষ্ঠান, কিন্তু কিয় ঘাইপথটোৰে আজি কুপতি সুচল নহ'ল যাতায়াত? এতিয়া AJYCPৰ এই প্ৰতিবাদে দিল্লী দিছপুৰৰ কুম্ভকৰ্ণৰ নিদ্ৰা ভংগ কৰিব পাৰেনে নোৱাৰে সেয়া সময়েহে ক'ব। প্ৰিয়কৰ পৰা প্ৰাঞ্জল প্ৰতিম বৰুৱাৰ সহযোগত যোৰহাটৰ পৰা দিব্যজ্যোতি বৰাৰ ৰিপৰ্ট NKTV+।